নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰেখা ব্লগ চেনেলটিৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে ৰক্ষাবন্ধন আৰু ভাই ভনীৰ মাজত থকা মৰমৰ এটা পবিত্ৰ দিন, সেয়েহে ভাবিলোঁ অলপমান ভিডিঅ' কৰোঁ। আৰু মোৰ ফালৰ পৰা মোৰ মৰমৰ ভণ্টি ভাইটি দাদাসকললৈ ৰক্ষাবন্ধনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আমাৰ মাইনাই দাদাক কেনেকৈ ৰাখি পিন্ধিছে তাকেই অলপমান ভিডিঅ' কৰি ৰাখিছোঁ। তো ভিডিঅ'টো শেষলৈ চাব বুলি আশা ৰাখিলোঁ। তো বলকচোন, আজিৰ ভিডিঅ'টো মাজলৈ যাওঁ। ভাল লাগছে, মজা না? বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো এইখিনিয়ে। ভিডিঅ'টো বেছি দীঘলীয়া নকৰিলোঁ। আৰু এয়া দেখিছে, এয়া হৈছে লুচি ঘুগুনি। এনেকৈ ৰাতিটো আমি এয়ে খাই থাকিম। আজি ভাত নাখাওঁ। তো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ ভিজিট কৰিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই অল কৰি ল'ব। তেনেহ'লে আজিলৈ আহিছোঁ। ভিডিঅ'টো শেষলৈ চাবলৈ বহুত বহুত ধন্যবাদ। বাই বাই।